কি আছে কি দায় আমি চিনেমাখনত আমি ক'ব লগা নাই আমি এতিয়া আজি ৰাতিপুৱা দুটা বজাত দুটা পোন্ধৰ আঢ়ৈটামান বজাত মোক যেতিয়া শ্বাহৰুখ খানে ফোন কৰিছিল গোটেই ইঞ্চিডেণ্টটো তেওঁ সুধিছে অসমৰ নিচিনা ষ্টেট এটাত শ্বাহৰুখ খানে ফোন কৰাটো আমাৰ কাৰণে খুব এটা গৌৰৱৰ কথা বুলি মই ভাবোঁ তেওঁ গোটেই ইঞ্চিডেণ্টটো পোন্ধৰ মিনিটমান যেতিয়া মোৰ লগত কথা পাতিছে গোটেই ইঞ্চিডেণ্টটো তেওঁ মোৰ পৰা সুধিছিল সুধি পেলাই তেওঁ কৈছে যে মই অলৰেডি চিফ মিনিষ্টাৰৰ লগত কথা পাতিছোঁ আৰু ল' এণ্ড অৰ্ডাৰটো আৰু ল' এণ্ড অৰ্ডাৰটো চিফ মিনিষ্টাৰে চাব গভমেণ্টৰ এইটো ৰেচপনচিবিলিটি আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী সদায় আমাৰ চিনেমা হললৈ ষ্টেণ্ড দি আহি আছে সদায় সহায় কৰি আছে আৰু আমি কালিও আমি কৈছোঁ যে চি এমে আমাক যিখিনি সহায় কৰে চিনেমা আমাৰ হল লৈ সেইখিনি সদায় তেওঁ কৰি আহি আছে আৰু ল' এণ্ড অৰ্ডাৰটো আমি ভাবিছোঁ যে তেওঁ আমাক কৰি দিব শ্বাহৰুখ খানে গোটেই ডিটেইলছ যেতিয়া আমাক সুধিছিল যে কেনেকৈ হৈছে কেনে কি হৈছিল গোটেইখিনি যেতিয়া তেওঁ বৰ্ণনা ল'লে তেওঁ খুব কনচাৰ্ণ হৈ মোক কৰিছিল যদি যি কিবা আৰু থাকে তুমি তেওঁ মোক যেনে যেনে তেনে ইমিডিয়েটলি আমাক জনাব মোক জনাবা পাৰ্চনেলি জনাবা যদি কিবা মোৰ পিনৰ পৰা কৰিব লগা থাকে এইখিনিয়ে আমাৰ কথা বাকীখিনি আপোনালোকে সুধিব পাৰে কি আছে কি দায় আমি চিনেমাখনত আমি ক'ব লগা নাই আমি এতিয়া আজি ৰাতিপুৱা দুটা বজাত দুটা পোন্ধৰ আঢ়ৈটামান বজাত মোক যেতিয়া শ্বাহৰুখ খানে ফোন কৰিছিল গোটেই ইঞ্চিডেণ্টটো তেওঁ সুধিছে অসমৰ নিচিনা ষ্টেট এটাত শ্বাহৰুখ খানে ফোন কৰাটো আমাৰ কাৰণে খুব এটা গৌৰৱৰ কথা বুলি মই ভাবোঁ তেওঁ গোটেই ইঞ্চিডেণ্টটো পোন্ধৰ মিনিটমান যেতিয়া মোৰ লগত কথা পাতিছে গোটেই ইঞ্চিডেণ্টটো তেওঁ মোৰ পৰা সুধিছিল সুধি পেলাই তেওঁ কৈছে যে মই অলৰেডি চিফ মিনিষ্টাৰৰ লগত কথা পাতিছোঁ আৰু ল' এণ্ড অৰ্ডাৰটো আৰু ল' এণ্ড অৰ্ডাৰটো চিফ মিনিষ্টাৰে চাব গভমেণ্টৰ এইটো ৰেচপনচিবিলিটি আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী সদায় আমাৰ চিনেমা হললৈ ষ্টেণ্ড দি আহি আছে সদায় সহায় কৰি আছে আৰু আমি কালিও আমি কৈছোঁ যে চি এমে আমাক যিখিনি সহায় কৰে চিনেমা আমাৰ হল লৈ সেইখিনি সদায় তেওঁ কৰি আহি আছে আৰু ল' এণ্ড অৰ্ডাৰটো আমি ভাবিছোঁ যে তেওঁ আমাক কৰি দিব শ্বাহৰুখ খানে মোক গোটেই ডিটেইলছ যেতিয়া আমাক সুধিছিল যে কেনেকৈ হৈছে কেনে কি হৈছিল গোটেইখিনি যেতিয়া তেওঁ বৰ্ণনা ল'লে তেওঁ খুব কনচাৰ্ণ হৈ মোক কৰিছিল যদি যি কিবা আৰু থাকে তুমি তেওঁ মোক যেনে যেনে তেনে ইমিডিয়েটলি আমাক জনাব মোক জনাবা পাৰ্চনেলি জনাবা যদি কিবা মোৰ পিনৰ পৰা কৰিব লগা থাকে এইখিনিয়ে আমাৰ কথা বাকীখিনি আপোনালোকে সুধিব পাৰে কি আছে কি দায় আমি চিনেমাখনত আমি ক'ব লগা নাই আমি এতিয়া আজি ৰাতিপুৱা দুটা বজাত দুটা পোন্ধৰ আঢ়ৈটামান বজাত মোক যেতিয়া শ্বাহৰুখ খানে ফোন কৰিছিল গোটেই ইঞ্চিডেণ্টটো তেওঁ সুধিছে অসমৰ নিচিনা ষ্টেট এটাত শ্বাহৰুখ খানে ফোন কৰাটো আমাৰ কাৰণে খুব এটা গৌৰৱৰ কথা বুলি মই ভাবোঁ তেওঁ গোটেই ইঞ্চিডেণ্টটো পোন্ধৰ মিনিটমান যেতিয়া মোৰ লগত কথা পাতিছে গোটেই ইঞ্চিডেণ্টটো তেওঁ মোৰ পৰা সুধিছিল সুধি পেলাই তেওঁ কৈছে যে মই অলৰেডি চিফ মিনিষ্টাৰৰ লগত কথা পাতিছোঁ আৰু ল এণ্ড অৰ্ডাৰটো আৰু ল' এণ্ড অৰ্ডাৰটো চিফ মিনিষ্টাৰে চাব গভমেণ্টৰ এইটো ৰেছপনচিবিলিটি আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী সদায় আমাৰ চিনেমা হললৈ ষ্টেণ্ড দি আহি আছে সদায় সহায় কৰি আছে আৰু আমি কালিও আমি কৈছোঁ যে চি এমে আমাক যিখিনি সহায় কৰে চিনেমা আমাৰ হল লৈ সেইখিনি সদায় তেওঁ কৰি আহি আছে আৰু ল এণ্ড অৰ্ডাৰটো আমি ভাবিছোঁ যে তেওঁ আমাক কৰি দিব শ্বাহৰুখ খানে মোক গোটেই ডিটেইল যেতিয়া আমাক সুধিছিল যে কেনেকৈ হৈছে কেনে কি হৈছিল গোটেইখিনি যেতিয়া তেওঁ বৰ্ণনা ল'লে তেওঁ খুব কনচাৰ্ণ হৈ মোক কৰিছিল যদি যি কিবা আৰু থাকে তুমি তেওঁ মোক যেনে যেনে তেনে ইমিডিয়েটলি আমাক জনাব মোক জনাবা পাৰ্চনেলি জনাবা যদি কিবা মোৰ পিনৰ পৰা কৰিব লগা থাকে এইখিনিয়ে আমাৰ কথা বাকীখিনি আপোনালোকে সুধিব পাৰে